Hello, welcome back and happy Durga Puja to all of you. Bishesh eku noko aji ahok Kokrajhar Durga Puja upobhog koru mor ei horu vlog tu dwara. Eya asile amar etu actually ami maha saptami dina first dinai ulaisilu ami কারণ আমি গম পাওঁ বহুত বেছি ভিৰ হ'ব পিছলৈ মানে অষ্টমী আৰু নৱমী দিনা সো আৰু কোকৰাঝাৰত ভালেখিনি পূজা হয় তাৰ মানে বহুত কেইটা মণ্ডপ বা বহুত কেইখনে পূজা হয় কেইবাখনো পূজা হয় গতিকে একেদিনেতো শেষ কৰিব নোৱাৰি গতিকে আহক আমি সপ্তমী দিনাখন ক'ত ক'ত পূজা আছিল সেয়া আপোনালোকক দেখুৱাইছোঁ লগতে মই ওলাই গৈছিলোঁ শাহুমাৰ লগত আৰু মাহীৰ লগত এয়া সৰ্বশ্ৰেষ্ঠ বুলি ক'ব পাৰি এইবাৰ আমাৰ কোকৰাঝাৰত কেদাৰনাথৰ যিটো মানে থিম কেদাৰনাথ টেম্পলৰ কেদাৰনাথ মন্দিৰৰ থিম লৈ পেলাই বনাইছে চবতকৈ ধুনীয়া হৈছে বুলি ক'ব পাৰি এণ্ড এপ্ৰিচিয়েবল তেওঁলোকে ইমান একুৰেচি ইমান পাৰফেক্টলি কৰিছে তাৰমানে ফটোত নহ'লে কোনোবাই যদি ফটোত চায় আই মিন লাইভ নোচোৱাকৈ মানে ক'ব নোৱাৰিব যে কেদাৰনাথ নহয় বুলি অ'কে চ' বহুত ধুনীয়া হৈছে আৰু আৰু মেক্সিমাম ভিৰ ইয়াতে হৈছে এয়া আছিলে সপ্তমী দিনাখন সপ্তমীতে ইমান ভিৰ আৰুতো অষ্টমী নৱমীৰ কথা ক'বই নালাগে চ' এইটো হৈছে আমাৰ গৌৰনগৰ স্থিত জাহ্নৱী ক্লাবে এভৰি ইয়াৰ তেওঁলোকে নতুন নতুন থিম লৈ আহে এইবেলি মই বিয়া হোৱাৰ পিছত শহুৰ ঘৰৰ পৰা প্ৰথমবাৰ পূজা দেখিছোঁ কিন্তু মই যিহেতু কোকৰাঝাৰৰে বাসিন্দা হয় আগতো কোকৰাঝাৰত বহুবাৰ পূজা চাইছোঁ গতিকে জাহ্নৱী ক্লাবৰ পূজাখন প্ৰতিটো বাৰে মানে থিম তেওঁলোকৰ পেণ্ডালৰ থিম যিটো বহুত ধুনীয়া হয় এইবেলি সৰ্বশ্ৰেষ্ঠ হৈছে বুলি ক'ব পাৰি আৰু এইখন আছিলে ভৱানীপুৰৰ তিতাকুৰি ভৱানীপুৰৰ আৰু এয়া আমি মহাষ্টমী মানে যোৱাকালি যোৱা ৰাতি ওলাইছিলোঁ চ' যোৱা ৰাতি তাৰমানে দেউতা আমাৰ কেতিয়াও পূজা নাচায় মানে ইণ্টাৰেষ্টেড নহয় আৰু শহুৰ দেউতা চ' মোৰ হেৰিত আৰু মোৰ পাকত ওলাবলগীয়া হ'ল আৰু তেওঁ ব্লগ চাব লাগে বছৰত এবাৰে আহে ন তেনে বুলি কৈ আৰু দেউতা ওলাই দিলে চ' এইটো থিমো ভাল লাগিছে এইটো আপোনাৰ আমাৰ ভৱানীপুৰ তিতাগুৰিত কমপ্লিট পেণ্ডেলটো আপোনাৰ কটন মানে কি ক'ম সেয়া কপাহ তুলা যিটো কওঁ আমি কপাহৰে বনোৱা হৈছে চ' গুড ওৱান ভাল হৈছে আৰু একদম কুল এটা ফিল আহে আৰু বেছি কথা নাপাতোঁ পূজাবোৰ চাওঁ আহক এণ্ড আৰু এয়া হৈছে আমাৰ কোকৰাঝাৰৰ মেইন টাউনৰ লগতে ফৰেষ্ট কলনীৰ পূজা মণ্ডপখন ইমান বেছি ধুনীয়া হৈছে এইখনো 75th ইয়াৰ্চ তেওঁলোকে চেলিব্ৰেট কৰিছে গল্ডেন জুবলি এণ্ড গল্ডেন কালাৰৰ মণ্ডপ আৰু ভাল লগা কথাটো হৈছে যে এইটো এইখন পেণ্ডালত একচুৱেলি কমপ্লিটলি তেওঁলোকে ইক' ফ্ৰেণ্ডলিভাৱে পেণ্ডেলটো প্ৰস্তুত কৰি তুলিছে আৰু ফৰেষ্ট কলনীৰ এই কমপ্লিট পেণ্ডেলটো তেওঁলোকে সম্পূৰ্ণ কৰি তুলিছে একদম বাঁহৰ কাম কমপ্লিটলি ঢাৰি বা বাঁহৰ আপোনালোকে ওচৰৰ পৰা চাব পাৰিব ৰ'ব মই ভিতৰলৈ যাওঁতে ভিডিঅ' ধুনীয়াকৈ কৰিছোঁ আপোনালোকে এতিয়া চাব পাৰিব বাঁহৰে কাম কৰিছে তাৰপিছত ওপৰেদি তেওঁলোকে গল্ডেন কালাৰ কৰি দিছে ইমান এটা ধুনীয়া ফিল আহিছে পেণ্ডেলটোৰ ভিতৰ ভাগতো খুব কষ্ট কৰি তেওঁলোকে বনাইছে বহুতখিনি টকা খৰচ কৰি এয়া চাওক না একদম ঢাৰি তেনেকৈ বনাই নহয় বাঁহৰ ধৰি লওক প্ৰতিটো বস্তু বাঁহৰে তাৰমানে আৰু বেলেগ একো তেওঁলোকে ইউজ কৰা নাই চ' এনেকুৱা ধৰণৰ থিমবোৰ একচুৱেলি এপ্ৰিচিয়েবল হয় বিকজ তেওঁলোকে দুৰ্গা পূজা মানে আয়োজন কৰাৰ লগতে দুৰ্গা পূজাৰ পেণ্ডেলৰ প্ৰস্তুতি কৰাৰ লগতে এনভাইৰনমেণ্টৰ প্ৰতিও যিহেতু ধ্যান ৰাখিছে ইক' ফ্ৰেণ্ডলি ধৰণে বা যিমানখিনি বস্তু ইউজ কৰিছে কমপ্লিটলি বায়'ডিগ্ৰেডেবল কোনো ধৰণৰ প্লাষ্টিকৰ ব্যৱহাৰ ইয়াত কৰা আৰু এনেকৈ পূজা চাওঁতে চাওঁতে এয়া শেষৰখন মণ্ডপ শেষৰখন পূজা কোকৰাঝাৰৰ
আমাৰ কাৰণে তাৰমানে আমি চাওঁতে চাওঁতে পুলিচ পইণ্ট গৈ পালোঁ আৰু সেইফালে অকণমান LMB খুব পৰিচিত এখন দোকান মিঠাই চিঠাই লৈ অনা হ'ল চ' এনেকৈ চাই গ'লোঁ লাষ্টৰ পূজা চিটি লাইফৰ কাষতে পুলিচ পইণ্টৰ পূজাখন এয়া মা দেউতা শাহুমা শহুৰ দেউতা আৰু এওঁলোকক লৈ গৈছোঁ পূজা চাবলৈ লগত আৰু কথা হ'ল লগতে মই ঘৰৰ মা দেউতাক খুব মিছ কৰিছোঁ কাৰণ মাক মই লগত লৈ যোৱা আছিলোঁ মেইনলি আগতে পূজা চাবলৈ আৰু ইণ্টাৰেষ্টিং কেচ এটা হ'ল দেই চাওক হা এই ক্লিপটো ভালদৰে অকণমান চাওক মই ইমান ধুনীয়াকৈ পোষ্ট দি আছোঁ ন চ' মোৰ লগত যিহেতু কোনো নাছিলে ফটো তুলিবলৈ মই আল্টিমেটলি ওচৰত কোনোবা ভাইটি সৰু এজনক মাতি আনি অচিনাকি দেই ফটো একপি তুলিবলৈ দিলোঁ আৰু কৈছোঁ ৱাইড এংগেলত মাৰিবা দেই তাৰপিছত তেওঁ যিটো কৰিলে মানে কি কৰিছে জানে নহয় মই পোষ্ট দি আছোঁ সি বেচেৰাটোক ভিডিঅ' কৰিছে নে কি কৰিছে গমেই নাপালে চ' নকওঁ আৰু বাকীখিনি এতিয়া লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব